বিরল প্রতিভাধর গণশিল্পী হেমাঙ্গ বিশ্বাসর ভক্তসকলৰ বাবে সুখবর। অতি সোনকালে তেওঁলোকে রূপালী পর্দাত দেখিবলৈ পাব গণশিল্পীজনক। গুৱাহাটীত অনুষ্ঠিত এখন সংবাদমেলত এই কথা ঘোষণা করে শোভিক নাট্য সাংস্কৃতিক কেন্দ্র কলকাতায়। অসম রাজ্যিক গণনাট্য সংঘর সহযোগত অনুষ্ঠিত সংবাদমেলখনত উপস্থিত থাকে ছবিখনের পরিচালক তথা চিত্রনাট্যকার সুব্রত কাঞ্চিলাল আর মুখ্য চরিত্র অর্থাৎ হেমাঙ্গ বিশ্বাসর চরিত্রত অভিনয় করা শিল্পী গৌতম মুখোপাধ্যায়। সংবাদমেলখনত উপস্থিত থাকে অসমৰ বিখ্যাত ছবি পরিচালক গৌতম বৰাই কয় এনেদরে, কলিকতার ছবিক সাংস্কৃতিক গোষ্ঠীয়ে তেখেতসকলে এই হেমাঙ্গ বিশ্বাসের উপর এখন কথা ছবি নির্মাণ করে আছে। সেই নির্মাণ করার প্রক্ষেপত আজি অসমৰ ভারতীয় গণনাট্য সংঘর রাজ্যিক হেৰি সমিতিয়ে তেখেতসকলৰ লগত সহযোগ করেছে, করার কারণে এই প্রেছ মিটটো দিয়া হৈছে যাতে মানে তেখেতসকলৰ যিটো বক্তব্য পরিচালক রাইটার অ্যাক্টরের সেই কথাখিনি যাতে ওলাই আহে যে তেওঁলোকে কি উদ্দেশ্য কেনেকৈ কৰিছে। সেইটো প্রধান উদ্দেশ্য আছিল যে হেমাঙ্গ বিশ্বাসৰ ওপৰত ছবিখনে আমাৰ অসমৰ মানে ৰাইজৰ মাজত যাতে এটা তাৰ এটা মানে পপুলারিটি লাভ কৰিব পাৰে সেইখনেই কথাটো। ভাৰতীয় গণনাট্য সংঘ অসম ৰাজ্যিক সমিতিৰ এজন কৰ্মকৰ্তাই ছবিখন সম্পৰ্কে কয় এনেদৰে, ছৌভিক নাট্য সাংস্কৃতিক কেন্দ্ৰ কলিকতা, আমি গণনাট্য সংঘৰ এটা দল গৈছিলোঁ কলিকতাত মানে এটা অনুষ্ঠান কৰিবলৈ, হেমাঙ্গ বিশ্বাসৰে অনুষ্ঠান। তেতিয়া তেখেতসকলক তাত লগ পালোঁ, তেখেতসকলৰ লগত চিন্তা মানে কথা বাৰ্তালাপ হ'ল। বাৰ্তালাপৰ পিছতেই সিদ্ধান্তলৈ অহা হ'ল যে যিহেতু হেমাঙ্গ বিশ্বাসৰ বেছিখিনিয়েই তেওঁৰ কাৰ্যকলাপ আৰু চিন্তাৰ যিটো মানে উৎস সেইটো অসমতেই তেওঁ কৰিছিলে, আৰম্ভ কৰিছিলে তেওঁ কাম কাজ, সেই হেতুকে অসমত মানে তেখেতৰ যিখিনি কাম কাজ সেই কাম কাজখিনি মাধ্যমেদি মানে তেওঁৰ কাহিনী চিত্ৰখনত তাত সংযোজন এটা হ'ব লাগে। সেইকাৰণে তেখেতসকল আহিছে আৰু আমি গণনাট্য সংঘ যুক্ত হৈছোঁ আৰু আমাৰ গণনাট্য সংঘৰ বহু কেইজন আমাৰ বিশিষ্ট শিল্পী কলাকুশলী পৰিচালক যেনে গৌতম বৰা, পৃথিৰাজ ৰাভা, আমাৰ ভোলা কটকীৰ ল'ৰা এক্টৰ স্বৰাজ কটকী, তেখেতসকল ইয়াত যুক্ত হৈছে আৰু যুক্ত হৈ পেলাই আমি তেখেতসকলে ছবিখন নিৰ্মাণ কৰাত আমি যিখিনি সহায় সহযোগ কৰিব লাগে সম্ভৱপৰ সেইখিনি সহায় সহযোগ কৰিছোঁ আৰু তেখেতসকলে বক্তব্যখিনি ৰাখিবৰ কাৰণে আজিৰ এই সংবাদ মেলখন আমি আহ্বান কৰিছোঁ। কেমেৰা পাৰ্চন সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ, চেণ্টিনেল নিউজ, গুৱাহাটী।